वेलकम टू मिस क्लास बाय धीराज गोस्वामी, वीडियो बाय किरिराज। হ্যালো স্টুডেন্ট, আমি ধীরাজ গোস্বামী। নিশ্চয় তোমালোকে ভালে আছা। বহুবোৰৰ দুটামান সমস্যা সমাধান কৰিবলৈ লৈছোঁ নৱম শ্ৰেণীৰ দ্বিতীয় অধ্যায়ৰ 2.2 অনুশীলনী। আমি কেইটামান সমস্যা সমাধান কৰিম যে বহুবোৰৰ 2.2 অনুশীলনত থকা সমস্যাসমূহৰ ভিতৰত আছে বহুবোৰৰ মান নিৰ্ণয় কৰিব লাগে, বহুবোৰৰ শূন্য হয়নে নহয় প্ৰত্যাৱন কৰিব লাগে, আৰু বহুবোৰৰ শূন্য নিৰ্ণয়। এই তিনিটা বিষয়ত আমি সমস্যা সমাধান কৰিম। যে বহুপদৰ মান নিৰ্ণয় কৰিবলৈ হ'লে যে এটা আমাক বহুপদ দিয়া থাকিব, বহুপদটো কি চলকৰ, এক্স চলকৰ হ'ব পাৰে, ৱাই চলকৰ হ'ব পাৰে, এনেকুৱা আমাক এটা বহুপদ দিয়া থাকিব আৰু কাষত এক্স বা ৱাইৰ মান এটা দিয়া থাকিব আৰু সেই মান সাপেক্ষে আমি বহুপদটোৰ মান নিৰ্ণয় কৰিব লাগে। আচ্ছা, অনুশীলনীৰে অংক লৈছোঁ মই। ওৱানৰ এটা আমি অংক লওঁ, চাবচোন যে 5x-4x² + 3 এই বহুপদটোৰ মান নিৰ্ণয় কৰিব লাগে। তিনিটা সমস্যা দিছে। প্ৰথম সমস্যা এক্স ইজুকেল জিৰ'ৰ বাবে, দ্বিতীয় সমস্যাটো এক্স ইজুকেল -1ৰ বাবে, আৰু তৃতীয় সমস্যা এক্স ইজুকেল 2ৰ বাবে। সমস্যাটো লৈছোঁ এক্স ইজুকেল -1। এই বহুপদটোৰ মান এক্স ইজুকেল -1ৰ বাবে উলিয়ালে আমি কেনেকৈ কৰিম চাবা। এই বহুপদটো এক্স চলকৰ বহুপদ, গতিকে ইয়াক আমি ধৰি লওঁ পি এক্স ইজুকেল 5x-4x² + 3। এতিয়া এক্সৰ মান আমাক কৈছে -1, -1ৰ বাবে বহুপদটোৰ মান যদি আমি উলিয়াব লাগে তেতিয়াহ'লে আমি কি কৰিম, পি এক্সৰ ঠাইত আমি -1 ল'ম। আৰু তেতিয়া বহুপদটোৰ মান কি হ'ব, 5 ইনটু -1 -4 ইনটু -1² + 3। এইখিনি তোমালোকে নিজে কৰিব পাৰ, কি হ'ব -5 -4 -1² মানে 1 হ'ব +3। এইখিনি কেলকুলেশ্যন আমি কৰিম, -9 + 3 = -6। নিৰ্ণয় মান পি এক্স ইজুকেল -6। এই বহুপদৰ আমি মান উলিয়ালোঁ, কেতিয়াবা কি হ'ব পাৰে যে কিবা এটা বিশেষ মানৰ বাবে এই বহুপদটোৰ মান শূন্য হ'ব পাৰে, আৰু যি বিশেষ মানটোৰ বাবে বহুপদটোৰ মান শূন্য হৈ যাব সেই বিশেষ মানটোক আমি কি ক'ম, বহুপদটোৰ শূন্য বুলি ক'ম। বহুপদৰ শূন্য যদি হয়নে নহয় সত্যাপন কৰিব লগা হয় তেতিয়াহ'লেও আমি কেনেকৈ কৰিম, যে বহুপদটোত সেই মানটো বহুৱাই দিম, আৰু তেতিয়া যদি শূন্য হয় আমি শূন্য হয় বুলি ক'ম, আৰু যদি শূন্য নহয় তেতিয়া শূন্য নহয়। আচ্ছা ঠিক আছে, ইয়াৰ পিছত আমি 2 নম্বৰৰ এটা সমস্যা সমাধান কৰিম। তোমালোকে নিশ্চয় এই অংকটো বুজিব পাৰিছা, বাকী অংকবিলাক তোমালোকে ঘৰত কৰিবা। আৰু অনুশীলনীৰ অংক কৰাৰ আগতে তোমালোকে সদায় অনুশীলনীটোৰ আগত যিখিনি কথা লিখা থাকে সেইখিনি খুব ভালদৰে পঢ়ি ল'ব লাগে, উদাহৰণৰ অংকবিলাক চাব লাগে, আৰু সেইখিনি চালে অনুশীলনীৰ সমস্যাবিলাক সমাধান কৰাত যথেষ্ট সুবিধা হয়। 2 নম্বৰত কি কৈছে চাবাচোন, 2 নম্বৰত মই ইয়াৰ 2 নম্বৰ অংকটোৱে লৈছোঁ। 2ত পি টি টি চলকৰ বহুপদ, এইটো পি টি ইজুকেল 2 + t + 2t² - t³। এইটো সমস্যাত আমাক কি কৈছে যে পি জিৰ' পি ওৱান আৰু পি টু এই তিনিটা মান উলিয়াব দিছে। যে এই তিনিটাৰ মান যদি নিৰ্ণয় কৰিব লাগে এই অংকটো আৰু ওৱানৰ অংক একেই,
খালি তাত কি কৈছিল এক্সৰ এটা বিশেষ মানৰ বাবে বহুপদৰ মান উলিয়াব দিছিল আৰু ইয়াত এটা বহুপদৰ কাৰণে তিনিটা মান উলিয়াব দিছে কৰা পদ্ধতিটো এটাই হ'ব কেনেকুৱা হ'ব এইটো তোমালোকে নিজে পাৰিবা দিয়া পিটি পিটি ইকুৱেল টু প্লাছ টি প্লাছ টু টি স্কুৱেৰ মাইনাছ টি কিউ এইখিনিৰ পৰা আমি পি জিৰ' যদি উলিয়াব লাগে এইটো আৰু নোৱাৰাৰ কোনো কাৰণেই নাথাকিব আমি টিৰ ঠাইত আমি কি বহুৱাই দিব লাগিব জিৰ' জিৰ' যদি বহুৱাই দিওঁ টু প্লাছ জিৰ' টু ইনটু জিৰ' স্কুৱেৰ মাইনাছ জিৰ' কিউ ভালদৰে এইখিনি কেলকুলেশ্যন কৰিবা নিখুঁতকৈ কেলকুলেশ্যন কৰিলে ইয়াত মানটো পাবা টু কাৰণ এইকেইটা মান শূন্য হৈ যাব পি জিৰ' আমি টু পালোঁ পি ওৱান পি ওৱান হ'লে আমি টিৰ ঠাইত এবাৰ ওৱান বহাই দিম টু প্লাছ ওৱান প্লাছ টু ইনটু ওৱান স্কুৱেৰ মাইনাছ ওৱান কিউ ধৰিব পাৰিছ নিশ্চয় কাৰণ আমি কি কৰিছোঁ যে চলকৰ ঠাইত টি চলকৰ ঠাইত আমি ওৱান বহুৱাইছোঁ গতিকে এইখিনিৰ পৰা আমি কি পাম টু প্লাছ ওৱান এইটো ওৱান স্কুৱেৰ ইনটু টু মানে টু মাইনাছ ওৱান প্লাছ ওৱান মাইনাছ ওৱান এইটোৰ মানটো হ'ব চাৰে এতিয়া আমি যদি পি টুৰ মানটো উলিয়াব লাগে তেতিয়া আমি কি পাম চাবাচোন কি বহাম যে টু টি ঠাইত ইয়াতো টু আহিব টু ইনটু টি ঠাইত টু স্কুৱেৰ আৰু এইটো টু কিউ এই কেলকুলেশ্যনবিলাক কেনেকৈ কৰিম চাবা এইটো টু প্লাছ টু প্লাছ টু স্কুৱেৰ ইনটু টু মানে আমি টু কিউব লিখিব পাৰোঁ আৰু এইটো টু কিউব পজিটিভ টু কিউব নিগেটিভ টু কিউব কেনচেল হৈ যাব আৰু টু প্লাছটো আমি কি পাম ফ'ৰ পাম গতিকে নিৰ্ণয় মান তিনিটা হ'ব নিৰ্ণয় পি জিৰ' বুলি ক'লে আমি কি পালোঁ পি জিৰ' টু পালোঁ পি ওৱান আমি কি পাম পি ওৱান আমি পাম ফ'ৰ আৰু পি টু পি টুৰ মানটো আমি পালোঁ ফ'ৰ এনেকৈ ইয়াতো তিনিটা আৰু বেলেগ অংক আছে তোমালোকে কৰিব পাৰিবা তোমালোকে এটা কাম কৰিবা মোৰ এই ভিডিঅ'টো চোৱাৰ সময়ত কিতাপখন লগত ৰাখিবা আৰু ভিডিঅ'টো চাই তোমালোকে যিকেইটা অনুশীলনীৰ অংক কৰিব থাকি গ'ল এই নিয়মত তোমালোকে কৰিবা তেতিয়া নিশ্চয় তোমালোকৰ সুবিধা হ'ব এতিয়া ইয়াৰ পিছৰ যিখিনি অংক আছে চাবাচোন তিনিত কি কৈছে যে তলত কিছুমান বহুপদ দিয়া থাকিব আৰু বহুপদৰ কাষত চলকৰ একো একোটা মান দিয়া থাকিব সেই মানবোৰ বহুপদটোৰ শূন্য হয়নে নহয় সত্যাপন কৰিব লাগে এই সত্যাপন কৰা অংকটো মই অলপ আগতে কৈছোঁৱেই তোমালোকক তথাপিতো মই আকৌ এবাৰ তোমালোকৰ মনলৈ আনি দিছোঁ যে বহুপদৰ শূন্যনো কি বহুপদৰ শূন্য ছাপ'জ এক্স চলকৰ এটা বহুপদ মই লৈছোঁ পি এক্স ইজুকেল টুৱাইচ এক্স প্লাছ ফ'ৰ এতিয়া এক্সৰ ঠাইত ওৱান মাইনাছ ওৱান টু মাইনাছ টু জিৰ' এনেকৈ বিভিন্ন আমি বাস্তৱ সংখ্যাবিলাক ইয়াত বহুৱাই বহুপদৰ মান নিৰ্ণয় কৰিব পাৰোঁ ইয়াৰে কিছুমান এনেকুৱা মান আমি পাম নেকি যি মান বহুৱাই দিলে এই বহুপদটোৰ মান শূন্য হৈ যাব ইয়াত যদি আমি ওৱান বহাই দিওঁ তেতিয়া আমি কি পাম টু ইনটু ওৱান প্লাছ ফ'ৰ তাৰমানে কি হ'ব ছিক্স হ'ব এনেকুৱা কি মান বহুৱাই দিলেনো এইটোৰ মানটো শূন্য হয় আমি চাব পাৰিম ছাপ'জ আমি ইয়াত এনেকুৱা দিলোঁ যে পি মাইনাছ টু বহাই দিওঁ ইয়াত দিলেনো কি হ'ব যে টু ইনটু মাইনাছ টু প্লাছ ফ'ৰ কি হ'ব মাইনাছ ফ'ৰ প্লাছ ফ'ৰ ফ'ৰ জিৰ' পাই গ'লোঁ একেবাৰে পাই গ'লোঁ খুব ভাল কথা গতিকে আমি কি ক'ম যে এইটো বহুপদৰ শূন্য মাইনাছ টু হ'ব আৰু এনেকুৱা কিবা মান আছে নেকি যিটো মান এক্সৰ ঠাইত যদি বহুৱাই দিওঁ এই বহুপদটোৰ মান শূন্য হ'ব তে এনেকুৱা মান আমি বিচাৰি চাওঁ এনেকুৱা তোমালোকে ভাবা এনেকুৱা কিছুমান মান আৰু বেলেগ বেলেগ বহাই চাম যে পোৱাৰ চান্সটো একেবাৰে নাই গতিকে আমি কি ক'ম যে এইটো বহুপদৰ শূন্য মাইনাছ টু চাবাচোন তোমালোকে এইটো কেনেকুৱা অংক আছে তিনিৰ তিনিৰ মই এটা অংক লৈছোঁ থ্ৰীটোৱে লৈছোঁ বাৰু কি কৈছে এক্স স্কুৱেৰ মাইনাছ ওৱান আৰু কাষত কি কৈছে এক্স ইনটু ওৱান আৰু মাইনাছ ওৱান একেবাৰে চিম্পল অংক তোমালোকে নিজেও কৰিব পাৰা যে এই বহুপদ এই দুটা শূন্য হয়নে নহয় আমি সত্যাপন কৰিব লাগে
মই কি কৈছিলোঁ যে এটা বহুপদৰ শূন্য এটা সংখ্যা সি বহুপদ পি এক্সৰ শূন্য হ'ব যদি পি চি ইজুকেল শূন্য হয়। এইটো কথা খুব লাগতীয়াল যে এটা সংখ্যা চি বহুপদ পি এক্সৰ শূন্য হ'ব যদি যদি কি হয় এই সংখ্যাটো বহুপদৰ চলকৰ ঠাইত বহাই দিলে মানটো শূন্য হ'ব লাগিব। এতিয়া আমাৰ বহুপদটো কি কৈছে যে পি এক্স ইজুকেল এক্স স্কুৱেৰ মাইনাছ ওৱান। তোমালোকে কেলকুলেশ্যন নিজে কৰিব আমি কি কি মান বহাব লাগিব প্ৰত্যাৱন কৰিব দিছে ওৱান আৰু মাইনাছ ওৱান শূন্য হয় নে নহয়। গতিকে পি ওৱান পি ওৱানৰ বাবে বহুপদটোৰ মান কি হয় আমি চাম যে ওৱান স্কুৱেৰ মাইনাছ ওৱান। ওৱান স্কুৱেৰ মাইনাছ ওৱান মিনছ ওৱান মাইনাছ ওৱান ইজুকেল জিৰ'। তাহলে আমি কি বলো যে বহুপদটোৰ মান শূন্য পালো। আকৌ এইবাৰ চলকৰ ঠাইত আমি কি পাম মাইনাছ ওৱান। গতিকে আমি কি পাম মাইনাছ ওৱান হোল স্কুৱেৰ মাইনাছ ওৱান এইটোতো ওৱান মাইনাছ ওৱান ইজুকেল জিৰ'। অঁ ইয়াৰ পৰা আমি কি ক'ম তোমালোকে কোৱাচোন কি ক'ম দুইটা মান বহুৱাই দিয়াতে পি এক্সৰ মানটো আমি শূন্য পালোঁ। গতিকে এই যিটো সংজ্ঞা আমাক দিয়া আছে এটা সংখ্যা চি বহুপদ পি এক্সৰ শূন্য হ'ব যদি পি চি ইজুকেল জিৰ' হয়। গতিকে ওৱান আৰু মাইনাছ ওৱান কি ক'ম ওৱান আৰু মাইনাছ ওৱান পি এক্সৰ শূন্য শূন্য হ'ব। এনেকৈ তোমালোকে বাকী সমস্যাবিলাক সমাধান কৰিব পাৰিবা। বহুপদটো এক্স চলকৰ হ'লে পি এক্স বুলি ধৰিবা ৱাই চলক হ'লে পি ৱাই বুলি ধৰিবা টি চলক হ'লে পি টি বুলি ধৰিবা আৰু কাষত যিখিনি মান দিয়া আছে সেই মানটো বঢ়াই দিবা। যদি ইয়াত শূন্য পোৱা যায় তেতিয়াহ'লে শূন্য হ'ব এইটো শূন্য হ'ব আৰু যদি শূন্য পোৱা নাযায় তেতিয়াহ'লে শূন্য নহয়। ঠিক আছে এনেকুৱা অংকবিলাক তোমালোকে এনেকুৱা কৰিব চেষ্টা কৰিবা তোমালোকে নিশ্চয় বুজি পাইছা। আৰু কিবা যদি অসুবিধা হৈছে তেতিয়াহ'লে তোমালোকে মোৰ লগত কণ্টেক্ট কৰিব পাৰিবা। ধীৰাজ গোস্বামী হয় মোৰ নাম। মোৰ ফোন নম্বৰ আছে 9401352629। যিকোনো সময়ত তোমালোকে হোৱাটছআপ হওক মেছেঞ্জাৰ হওক এনেকুৱা যোগাযোগ কৰিবা যাতে কোনো ছাত্ৰ ছাত্ৰী এই বন্ধৰ সময়ত অংক বিষয়ত তোমালোকে যাতে কোনো অসুবিধা নোপোৱা। মোৰ লগৰ কেইবাজনো এনেকুৱা ইউটিউবত ভিডিঅ' বনাই আছে। আমি আচলতে ইউটিউবাৰ নহয় আচলতে তোমালোকৰ সহায়ৰ কাৰণে আমি এইখিনি কাম কৰি আছোঁ। যি কি নহওক শূন্য নিৰ্ণয় কৰা আমি এটা অংক কৰোঁ যে শূন্য কেনেকৈ উলিয়াব পাৰি। এইটো 4 নম্বৰ অংক হ'ব। তোমালোকৰ যদি মোৰ এই অংকখিনি কিবা বুজাত অসুবিধা হৈছে তোমালোকক কণ্টেক্ট কৰিব মই ক'লোৱেই আৰু যদি ভালকৈ বুজি পাইছা তেনেহ'লে তোমালোকে মোৰ বেলেগ ভিডিঅ'সমূহ চোৱাৰ কাৰণে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰিবা লাইক কৰিবা শ্বেয়াৰ কৰিবা তোমালোকৰ বন্ধুসকলক কৈ দিবা। এনেকৈ মই বহুপদ চেপ্টাৰটোৰ গোটেই সমস্যাখিনি সমাধান কৰি দিম আৰু পৰৱৰ্তী সময়ত আমাৰ এনেকুৱা অংকৰ চেপ্টাৰ ৱাইজ প্ৰব্লেম চলভিং চলি থাকিব যেতিয়ালৈ বন্ধ চলি থাকে। চাৰিৰ এটা মই অংক লৈছা বা চাৰিত কি কৈছে প্ৰতিটো বহুপদৰ শূন্য নিৰ্ণয় কৰা। বহুপদ মই আৰু 3 নম্বৰটোৱে লৈছোঁ দেচোন পি এক্স ইজুকেল ৱাই এক্স প্লাছ ফাইভ। বহুপদটোৰ শূন্য নিৰ্ণয় কৰা কেনেকৈ শূন্য নিৰ্ণয় কৰিম যে আমি যদি মান বহাই চাওঁ তেতিয়াহ'লে মান বহাই শূন্য উলিয়াব পাৰি কিন্তু তাৰ সলনি এই মান বহুৱাই যদি শূন্য উলিয়াইতো বহুত দীঘলীয়া হৈ যাব। যে এটা বহুপদ পি এক্সৰ এটা মই তোমালোকক নোট এটা কৈছোঁ যে এটা বহুপদ পি এক্সৰ শূন্য নিৰ্ণয় কৰা মানে পি এক্স ইজুকেল জিৰ' বহুপদী সমীকৰণটো সমাধান কৰা। বহুপদী সমীকৰণটো সমীকৰণটো সমাধান কৰা সমাধান কৰা যে আমাৰ ইয়াত বহুপদটো কি দিয়া আছে পি এক্স ইজুকেল টুৱাইছ এক্স প্লাছ ফাইভ। যে পি এক্সৰ আমি ইয়াত এই লাইনটো লিখিব পাৰোঁ পি এক্সৰ শূন্য নিৰ্ণয়
3x or pinno nino poda mane px is equal 0 comadan poda comadan poda কি কৈছো যে px অফ ইন নো নিনয় পড়া মানে px 0 সমীকরণ তো সমাধান পড়া অ px যদি মই 0 লও তেতিয়া হলে কি হব 2x plus 5 0 হব এতিয়া ইয়ার পিছত আমি কি পাম যে পজিটিভ 5 যদি আমি এইফালে লৈ যাও এটো হব নেগেটিভ 5 আ 2 টু ইয়াত কি হৈছে পূরণ হৈছে এইফালে লৈ গলে কি হব হরণ হৈ যাব 5 বাই 2 তাহলে কি হল বহুপদটোর আমি শূন্য কি পালো নির্ণয় শূন্য নির্ণয় শূন্য মাইনাস 5/2 এই ধরনের তোমালোকে সারির অঙ্কবিলাক করিব পারিবা থুলমূলকৈ ইমানে যে বহুপদর মান নির্ণয় আমি করিলো বহুপদর শূন্য হয়নে নাই আমি সত্যাপন করিলো আর বহুপদর শূন্য নির্ণয় করিলো এটা দুটা কথা আমি কব লাগিব বহুপদর শূন্য যে রৈখিক বহুপদৰ শূন্য কেইটা থাকিব যে রৈখিক বহুপদৰ শূন্য সদায় এটা মাত্র এটাই পোৱা যাব অলপ আগতে মই কৈছিলো বহুপদৰ শূন্য এটাতকৈ বেছি হ'ব পাৰে নে নাই এটাতকৈ বেছি হ'ব পাৰে আমি পাইয়ে গলো আগতে মই তোমালোকক দেখুৱাই দিছো যে এটা বহুপদৰ শূন্যৰ সংখ্যা এটাতকৈ বেছি হ'ব পাৰে তাৰ পিছত এটা কথা হ'ল যে বহুপদৰ শূন্য শূন্য সংখ্যাটো শূন্য হ'ব পাৰে নে নাই পাৰে অলপ আগতে মই কৈছিলো পি এক্স ইজ ইকুৱেল এক্স স্কুৱেৰ মাইনাছ টু এক্স এক্স যদি ইয়াৰ আমি শূন্য নিৰ্ণয় কৰোঁ তেতিয়া আমি অলপ আগতে পাইছিলো জিৰ' জিৰ' ইয়াৰ এটা শূন্য তাৰমানে বহুপদৰ শূন্য শূন্য সংখ্যাটো এটা শূন্য হ'ব পাৰে আৰু অশূন্য সংখ্যাবিলাক বহুপদৰ শূন্য হ'ব পাৰে নাই তেনেকুৱা আমি সমস্যা সমাধান কৰিলোঁ যে অশূন্য সংখ্যাও বহুপদৰ শূন্য হ'ব পাৰে ঠিক আছে কেনেকুৱা লাগিছে তোমালোকৰ যদি ভাল লাগিছে কমেণ্ট কৰিবা আৰু ইয়াৰ পিছত পৰৱৰ্তী মই 2.3 এক্সাৰচাইজৰ অংকখিনিও কৰিম যদি তোমালোকে খুব ধনাত্মক সঁহাৰি এটা দিয়া বা তোমালোকে যদি মোৰ এই ভিডিঅ'টো ভাল পোৱা তেনেহ'লে তোমালোকে তোমালোকৰ বন্ধুৰ লগত শ্বেয়াৰ কৰিবা আৰু এটা কথা মই শেষত তোমালোকলৈ কৈ থৈছোঁ যে এই বন্ধৰ সময়খিনি তোমালোকে ঘৰৰ পৰা বাহিৰলৈ ওলাই নাহিবা কোনো কাৰণত ঘৰৰ পৰা বাহিৰলৈ ওলাই নাহিবা সময়ৰ অপব্যৱহাৰ নকৰিবা বন্ধ খোলাৰ লগে লগে হয়তো পৰীক্ষা আহি যাব আৰু সময়টো তোমালোকে এতিয়া কম পালেও এই সময়খিনিৰ সৎ ব্যৱহাৰ কৰিবা ইউটিউবত বেলেগ বেলেগ কিছুমান বস্তু তোমালোকে চাই সময় নষ্ট নকৰিবা আমাৰ বিভিন্ন শিক্ষকে বিভিন্ন ভিডিঅ' কৰি আছে সেই ভিডিঅ'বিলাক তোমালোকে চাবা তোমালোকৰ শিক্ষকসকলৰ লগত কণ্টেক্ট কৰিবা কিবা যদি বুজি নোপোৱা ফোন কৰি হ'লেও সুধিবা আৰু বিশেষভাৱে যদি তোমালোক কিবা এটা চেপ্টাৰৰ যদি প্ৰয়োজন হয় তোমালোকে সেই কথাটো আমাক জনাবা সেই বিশেষ চেপ্টাৰটোৰ ওপৰত আমি তেতিয়া ভিডিঅ' বনাবলৈ চেষ্টা কৰিম থেংক ইউ বেষ্ট অফ লাক থেংক ইউ ফৰ ৱাটচিং ফৰ মোৰ ভিডিঅ' ছাবস্ক্ৰাইব মাই চেনেল